মানকৰিত পুনৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে এবাৰ স্থান হৈছে বখিষ্ট বখিষ্টৰ বৈকুণ্ঠপুৰ অঞ্চলত ভূমিস্খলন সংঘটিত হৈছে এঘৰৰ গাৰ্ডৱাল খহি পৰিল আন এঘৰত কল্পনা কুমাৰী ডেকাৰ ঘৰৰ গাৰ্ডৱাল খহি পৰিল ধনেশ্বৰ কলিতাৰ ঘৰত প্ৰথমতে প্ৰাণ ৰক্ষা পৰিছে ধনেশ্বৰ কলিতা নামৰ লোকজনৰ পৰিয়ালত নেৰানে পৰা বৰষুণৰ ফলত সংঘটিত হৈছে এই ঘটনা মহানগৰীৰ বিভিন্ন ঠাইত এতিয়া ভূমিস্খলন সংঘটিত হৈছে আৰু এবাৰ বখিষ্টৰ বৈকুণ্ঠপুৰত এই ঘটনা সংঘটিত হৈছে আৰু ভূমিস্খলনত ইতিমধ্যে এটা বাসগৃহ ভাগি পৰিছে এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ প্ৰথম বিহে প্ৰাণ ৰক্ষা পৰিছে ধনেশ্বৰ কলিতা নামৰ লোকজনৰ পৰিয়ালটো ভাগি যোৱাৰ কাৰণে ৰাস্তাটো খহি গৈছে আৰু ছেকেণ্ড ৱালখনো এতিয়া ভঙা অৱস্থাত আছে